তো আজি আমাৰ ছুটি হৈ গল আই ছুটি পৰা আৰম্ভ কৰিছো আজিৰ ভিডিওটো আৰু ইয়া হৈছে ৰূপাংক চিনি পাই আগতে ৰূপাংক আজি দেখা পাইছে আগতে নতুন ভিডিও এটা সকলোকে স্বাগতম আৰু যি সকলে নতুনকে ভিজিট কৰিছে সাবস্ক্রাইব কৰক আৰু লাইক টু দি সকলোই কি ভিডিওটো আৰু চাই থাকক গানখন কি আছিল আজি মন মানে না বৰিয়া এটা শুনিম আৰু আমি মৌমিতৰ পৰা গান শুনিম পিছত হলেও শুনিম আমি কাৰ্টুন কেৰেক্টাৰৰ কিবা অলপ কৰি দিল বাকী গানটো গাইছিল আমাৰ মহে এটা গৈ থাকো কিবা মেলাৰ দৃশ্য দেখাব পাৰো বিজনীৰ পৰা অলপমান দুটি আছে এয়া ফুল ফুলিছে আমাৰ ভাল লাগিছে ফুলটো এইটো ফুলৰ নাম জানা কিবা স্থল পদ্ম মানে মাটিত ফুলা পদ্ম স্থল পদ বুলি কয় বেংগলীত স্থল পদ দেখাই আছো মেলাৰ পৰা অলপমান দৃশ্য ক্লাছৰ পৰা অহাতে পূজাত সোমালো ৰাতিটো আমি বাইক চাইক সোমাব নোৱাৰিলৈ হৈ আৰু মানুহ ইমান হয় বোলে ৰাতি আহিবাই ভয় লাগছে এদিনো অহা নাই শেষ হ'বৰে হ'ল 21-22-23 এইকেইদিনৰ ভিতৰতে শেষ হ'ব কিন্তু কোনদিন শেষ হয় নাজানো কোনোবাই যদি জানে ভালকে কমেণ্ট বক্সত উল্লেখ কৰিব আৰু এয়াই পৰিৱেশ মানে দিনৰ ভাগতো ভিৰ মোটামুটি মীনা বজাৰৰ পৰা আহো ইয়াতে গোটেই উঠিব পৰা বস্তুবিলাক আছে তো এইবিলাক বস্তু আছে সৰুতে খেলিছিলি না নাগৰদলা তো এইখিনি হৈছে এনেধৰণৰ আৰু খেলা ধূলা কৰা একদম আনন্দ কৰা আনন্দ মেলা বুলি যে কয় এইখিনি এনেকা আনন্দ মেলা নাগৰদলা আছে তৰা তৰা আছে আৰু ইয়াতে চাৰ্কাছ তই চাৰ্কাছ চাইছে নাজানে সৰুতে আৰু এইখনততো জঁপিয়াব পাৰি তো ৰাতি আহিব যিসকলে আহে তো ফটো উঠিলোঁ ইয়াতে ইনষ্টাগ্ৰামত দেখা পাব যিসকলে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই ফ'ল' কৰি লওক আৰু ইয়াৰ লিংক আহি আছে তো দীপ্তিৰ ইনষ্টাগ্ৰাম আছে ডেছক্ৰিপশ্যন বক্সত আহি আছে তো একদম ফ'ল' কৰি লওক তৰা তৰা তো এই তৰা তৰাটো উঠিবা নাই না বাইকত উঠি উঠি পূজা চাই আছিলো কাপ প্লেট কাপ প্লেট তো এইখন এক্সপৰ পৰা এইবাৰ এইখনো সোমাও এবাৰ তো এইফালে টেডিৰ কাৰণে এক্সট্ৰা দোকান গোটেই টেডিয়ে টেডি ফিক্স প্ৰাইচ 100 rupees ওৱান পিচ আৰু ব্লেংকেটৰ কাৰণে এক্সট্ৰা মাৰ্কেট এইখন অনলি ব্লেংকেট ঠাণ্ডা আহি আছে তো ব্লেংকেট আৰু ষ্টুডেণ্টবিলাক ইয়াতে ফিট হৈছে যদি ষ্টুডেণ্টবিলাকে ব্লেংকেট কিনবা সোমাইছে না কি কম না সোমাইছে চাবা সোমাইছে তো ইয়াতে ভিডিঅ' চোৱা বন্ধু লগ পালোঁ নামটো কৈ দিয়া তোমাক কোনক ৰাই কোনক নেকি বোলা আমি আৰু জন্মনি চৌধুৰী আনন্দৰামত পঢ়া অঁ অঁ আনন্দৰামৰ ষ্টুডেণ্ট হয় কেইদিন আহিলা পূজা চাবা ব্লেংকেট মাৰ্কেটৰ ভিতৰত তোমালোক সোমাই যাওঁ এতিয়া গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ডক যদি গিফ্ট দিব খোজে ইয়াৰ পৰা মানে নিট হৈ কিনে দিব পাৰিবা অকেজনবিলাক একদম হাতীখিনি ছটা হাতী ছটা হাতী ফিক্স প্ৰাইচ 100 rupees এইবিলাক অনলি বেগ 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 মানে বেছিকৈ আছে ব্লেংকেট সেইকাৰণে এইখনৰ নাম ব্লেংকেট মাৰ্কেট এই সকলৰ স্কুল কলেজবিলাক যিহেতু ছুটি হৈছে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীবিলাকে ভৰি পৰিছে অলপমান মেইন মন্দিৰটোৰ ওচৰৰ পৰা আহোঁ দেখা অলপমান দৃশ্য মন্দিৰটো মানে বনায়ো আছে ইয়াতে বাইকখন থলোঁ এই দিনত কাৰণে বিন্দাছ আহি গৈছোঁ বাইক চাইক লৈ পেলাই না ৰাতি কিন্তু এইখিনি সম্ভৱ নহয় আৰু অলপ সময় পাছতে বাইক চাইক অহাটো এণ্ট্ৰিটো বন্ধ কৰি দিব আচলতে মন্দিৰটো চাই আহোঁ মন্দিৰটো ধুনীয়াকৈ বনাই আছে ইয়াতে সেয়া চাওক আণ্ডাৰ কনষ্ট্ৰাকশ্যনত আছে এইবাৰ বিশেষকৈ অনুষ্ঠান চনুষ্ঠানবিলাকো তেনেকৈ হোৱা নাই ইয়াতে নহ'লে বহুত অনুষ্ঠান দেখা গৈছিল আণ্ডাৰ কনষ্ট্ৰাকশ্যনত আছে মন্দিৰটো একদম ধুনীয়া মন্দিৰ হৈ উঠিব ভাল লাগিব আৰু এট্ৰেকশ্যনৰ কেন্দ্ৰবিন্দু হৈ উঠিব বিজনীৰ মেইন এট্ৰেকশ্যন বুলি ক'ব পাৰি
ইয়া নামসাম আছিল আর ইয়া মন্দিরটো দেখাইছো ইয়ার পড়াই এফালে অল্প দেখাই দো ভাল লাগছে উড়া একদম সাউথর মন্দির নিচিন লাগছে সাউথর যে ডাঙর ডাঙর মন্দির আছে না আমার ইয়াতো এনেকে ডাঙর মন্দির বিশেষ নাই আমার ইয়াতে আমার ওসর এখানে অঞ্চলত খুব কম ডাঙর মন্দির আছে আর এই উঠিব আর ভাল লাগবে বহুত এয়া হয়েছে মন্দিরটো আর অলমান ইয়ারে ওসর মেলাখিনি চাই যাও আর গমন করিম এটা এয়া বিজনেস সার্কেল অফিস আর সার্কেল অফিসর ইয়ালিকে গোটেই বিস্তৃত এলাকা এটা মানে পূজাত আর এখানে গোটেইখানি ব্যস্ত থাকে আর আমি এবার ওলাই যাম সব নিমকি জিলাপির দোকান এগুলো ভাজি আছে গরম গরম দীপ্তিয়ে ধুনিয়া কেইটামান ক্লিপ লৈ দিল আর সেইকেইটা রিলস হব মোৰ বঢ়িয়া আর এডিটিংও করে আলটিমেট এডিটিং করে আৰু এনেকৈ নামো হৈ আছে ইয়াতে নাম কীৰ্তন অলপ চলি আছে অতি কমৰ ভিতৰত বিজনী পূজা উপভোগ কৰিব নে ভাবিব একদম আমি এনেকৈ উপভোগ কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে সকলোকে ধন্যবাদ তো ইয়াৰ পৰা ভিডিঅ'টো সামৰিছোঁ আশা কৰোঁ ভাল লাগিল যিসকল নতুনকৈ ভিজিট কৰিছে ছাবস্ক্রাইব কৰক আৰু প্লিজ লাইকটোও দি দিব আৰু সকলোকে লগ পাম নেক্সট ভিডিঅ'ত বিজনী পূজাত লগ পাম 2023